Hey, what's up, lovely people? Welcome back to my YouTube channel. So, I go to Chhat Puja sabole ei Brahmaputra Bharat. So, I ever joa nai sabo mane kenekua Chhat Puja dekhai nai. So, aji goi asu ei Brahmaputra Bharat Chhat Puja aru Chhat Puja bikhekke bihari bilake kore. তো চাবলৈ গৈছো কেনেকুৱা ধৰণে কৰে লগতে আপোনালোকে ব্লগ মৰটকত চাব কেনেকুৱা ধৰণে ছট পূজা কৰে তো এতিয়া চাই থাকক ভিডিঅ'টো আৰু ভাল লাগিলে লাইক কৰিব সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে শ্বেয়াৰ কৰে নকৰে এইটো আপোনাৰ লগত কথা তো এতিয়া চাই থাকক আৰু ফাইনালি আহি পালো আমি গোৱালপাৰা এন্ট্ৰি মানে ভালুকডুবি তো ইয়াৰ পৰাই গোৱালপাৰা ষ্টাৰ্ট হৈ বুলি ক'ব পাৰি তো এতিয়া বহুত ভাল হৈ আহি আছে গোৱালপাৰা টাউনখন মানে গোৱালপাৰা ৰাস্তাবিলাক বনাই আছে তো এইবিলাক বনাই আছে তো বেছি হোৱা নাই আধামান হৈ আছে আৰু আধাতে বনোৱা হোৱা নাই ৰাস্তা তো তাতে অলপমান বেয়া তো এইখিনি বহুত বেয়া আছিল তো এতিয়া ঠিক কৰিলে তো এতিয়া বাইক চলাই বহুত মজা তো আগতে যোনে যোনে আহিছে তো গম পাব ৰাস্তাবিলাক কেনেকুৱা আছিল গোৱালপাৰা তো এতিয়াতো বনালে তো বহুতে ভাল হৈছে আগতকৈ আৰু অলপ বনাব আছে ইপিনে তো এফাল সাইড বনাই আছে লাহে লাহে বনাব চাগে তো আৰু এইটো যে দেখি আছে বগা বগা বিল্ডিং তো এইটো হৈছে গোৱালপাৰা ডিসি অফিস এইখন আৰু এইটো হৈছে এন্ট্ৰি গেট আৰু পিছপিনে আছিল এক্সিট গেট তো এইটো দেখাব নোৱাৰিলো তো এতিয়া আৰু ইপিনে আছে গোৱালপাৰা জেল মানে জট জেল মানে তো জানে আপোনালোকে ক'ব নালাগে তো এইখন হৈছে গোৱালপাৰা জিলাৰ জেল ইয়াতে আনে ইয়াতে থৈ জেলত মানুহবিলাকক তো এতিয়া গৈ আছোঁ বিউচি আৰু তাৰ পৰা যাম ডাইৰেক্ট ব্ৰহ্মপুত্ৰ পাৰ মানে কাছাৰীঘাট আৰু এতিয়া অলপ পিছত আমি গৈ পামেই আৰু কাছাৰীঘাট মানে ব্ৰহ্মপুত্ৰৰ পাৰ তো ইয়াত দেখি আছে মানুহবিলাকে গৈ আছে নদীৰ পাৰত আৰু এইটো চাগে লৈ গৈ আছে এইটো কিবা নাজানো এই আগত এইটো চাগে এইটো বুজানো জানিব এইটো গাড়ীত লৈ গৈ আছে অলপ পিছত গৈ পাম বেছি দূৰ নাই অলপ আহি পালোঁ ক'ব লাগিলে তো আহি পালোঁ এতিয়া ইয়াতে হৈ আছে তো বাইকবিলাক এই আগত ৰাখিব লাগিব পাৰ্কিং তো ভিতৰলৈ নিব দিব চাগে আগতে পুলিচবিলাক আছে তো এতিয়া বাইকটো পাৰ্কিং কৰিব লাগিব আগতে তাৰপিছত নদীৰ পাৰত যাম তো বাইকবিলাক পাৰ্কিং কৰিলোঁ তো এতিয়া বলক আগলৈ যাওঁ নদীৰ পাৰৰ পিনে আৰু ইয়াতে হৈ আছে ছট পূজা এই নদীৰ কাষত একদম তো বলক চাবলৈ মোৰ লগত আৰু এতিয়া গৈছোঁ আগত আমাৰ অভি আছে তো আগত গৈ আছোঁ এতিয়া চাবলৈ তো আমাৰ বিশ্বভাই আছে আজি তই কিবা কওকচোন পূজাটোৰ বিষয়ে পূজানো কি ক'ম ভালকৈ থাকিব নহয় পূজাটো কিয় কৰে মই নিজে নাজানো আচলতে ময়ো নাজানো পূজাটো কিহৰ কাৰণে কৰে যদি আপোনালোকে কোনোবাই জানে তেন্তে কমেণ্ট কৰি জনাব তো এতিয়া আগত গৈ আছোঁ এইপিনে এটা ডাঙৰ মূৰ্তি বনাইছে তো এইটো আগতে প্ৰথমতে চাবলৈ গৈ আছোঁ আৰু এইখনেই হৈছে মূৰ্তিটো আৰু এইটোৱে ছট পূজাৰ দেৱতাজন চাগে তো মই নাজানো বিশেষ ভালকৈ তো গৈ আছোঁ মই যদি কোনোবা জানে তেন্তে কমেণ্ট কৰি জনাব তো আৰু ইফালে গৈ আছোঁ তো মানুহ চাওক না মানুহ একদম বহুত যেহেতু ডিষ্টেঞ্চ মেইনটেইন কৰিব দিছিলে কৰোণাৰ কাৰণে তো ডিষ্টেঞ্চ তো একদম উৰি গৈছে ন' ডিষ্টেঞ্চ চাওক একবাৰ মানুহ বহুত একদম দেখা পাই আছে আপোনালোকে এনেও তো এনেকুৱাকৈ কিবা লৈ হৈ আছে এই মূৰৰ ওপৰত কিবা কিবি খোৱা বস্তু আছে ইয়াতে তো এইবিলাকত হৈ আছে তো গৈ আছোঁ কাষলৈ নদীৰ কাষলৈ তো কেনেকৈ কৰে এই ছট পূজা তো দেখুৱাই আছোঁ চাই থাকক তো এতিয়া পানীৰ কাষলৈ গৈ আছোঁ এয়া পানীত নামিছে মানুহবিলাকে পূজা কৰি আছে তো গৈ আছোঁ আৰু
মানুহবিলাকে কৰি আছে পূজা দেখি আছে সেনেকৈ এই পানীত নামিছে তো এজন মানুহক সুধি গম পালোঁ তো পূজাটো আচলতে এই সূৰ্য দেৱতাকে কৰে মানে ফাৰ্ষ্ট দিনটো হৈছে সূৰ্য যেতিয়া অস্ত যায় তেতিয়া কৰে আৰু নেক্সট ডেটো হৈছে একদম ৰাতিপুৱা যেতিয়া বেলি উঠে তো তেতিয়া পূজাটো কৰে তো ফাইনেলি গম পালোঁ অলপ চলপ মানুহবিলাকে পূজা কৰি আছে এয়া বহুতে তো পানীত নামিব লাগে তাৰ কাৰণে পূজাটো কৰিবৰ কাৰণে এই নদীৰ কাষত এইটোৱে আনিছে এজন তেনেকৈ কৰে ছট পূজা মানে সূৰ্য দেৱতাক সন্তুষ্ট কৰি নেকি নাজানো পূজাটো কৰি আৰু এইবিলাক যে কাপোৰ সৰু সৰু কিবা ৰুমৰ নিচিনা দেখি আছে তো তাতে মানুহবিলাকে কাপোৰ চেঞ্জ কৰে আৰু তাৰপিছত নদীত পূজা কৰিবলৈ যায় আৰু এতিয়া বলক অলপ মানুহবিলাকক চাওঁ আৰু তাৰপিছত ঘৰত যাওঁ তো দেখুৱালোঁ আপোনালোকক অলপ চলপ ছট পূজা এতিয়া হৈ গ'ল টাইম যাবলৈ বাই বাই আকৌ লগ পাম নেক্সট ভিডিঅ'